উজৰি অসমৰ ৰাজনীতিত 2024ৰ নিৰ্বাচনী ঢৌ ডিব্ৰুগড়ত সোণোৱালে চলাইছে নিৰ্বাচনী আখৰা উজনিৰ দুটাকৈ সমষ্টিক লৈ তৎপৰ বিজেপি ডিব্ৰুগড়ত সোণোৱালৰ প্ৰায় খাটাং সৰ্বানন্দ সোণোৱালৰ বাবে আসন এৰিবনে ৰমেশৰ তেলিয়ে হয় উজনিৰ দুটাকৈ গুৰুত্বপূৰ্ণ সমষ্টি ডিব্ৰুগড় আৰু যোৰহাট এতিয়া এই দুটাকৈ গুৰুত্বপূৰ্ণ সমষ্টিত নিৰ্বাচনী কুচকুৱাচ আৰম্ভ কৰিছে বিভিন্ন দলে আৰু বিভিন্ন দলসমূহ এতিয়া নিজা নিজা ৰণনীতি কৌশল কৰাত কৌশল তৈয়াৰ কৰাত ব্যস্ত হৈ পৰিছে আৰু শেহতীয়াকৈ খবৰ ওলাইছে যে ডিব্ৰুগড়ত নিৰ্বাচনী খেলাটো প্ৰায় খাটাং হৈ পৰিছে সোণোৱালৰ আৰু এই সন্দৰ্ভে আজি সবিশেষ বৰ্ণনা কৰিম প্ৰাগ প্ৰকাশৰ জৰিয়তে আৰু আমাৰ লগত উপস্থিত আছে সংবাদকৰ্মী অঞ্জুমান ভৰত দাস আৰু অঞ্জুমান ভৰত দাসৰ পৰা আমি জানিবলৈ চেষ্টা কৰিম যে যি শেহতীয়া খবৰ আহিছে যে নিৰ্বাচনী 2024ৰ নিৰ্বাচনত ডিব্ৰুগড়ৰ লোকসভা সমষ্টিত সোণোৱালৰ প্ৰতিদ্বন্দ্বিতা প্ৰায় নিশ্চিত হৈ পৰিছে এই সন্দৰ্ভত কি জনাব শেহতীয়া তথ্য কি হয় ৰিজা আচলতে বৰ্তমান সময়ত উজনি অসমৰ সমষ্টিসমূহক লৈ পেলাই বিৰোধী আৰু শাসকীয় দল দুয়ে নিজৰ প্ৰস্তুতি তুংগত কৰি তুলিছে শেহতীয়াকৈ আমি দেখিবলৈ পাইছোঁ যে 11টা উমৈহতীয়া বিৰোধী দলে যি বিৰোধী উমৈহতীয়া ৰাজনৈতিক মঞ্চ গঠন কৰিছে তেওঁলোকে ইতিমধ্যে 2024ৰ লোকসভা নিৰ্বাচনত ডিব্ৰুগড় লোকসভা সমষ্টিত তেওঁলোকৰ উমৈহতীয়া প্ৰাৰ্থী হিচাপে লুৰিণজ্যোতি গগৈক প্ৰক্ষেপ কৰাৰ সম্ভাৱনা আছে সেয়েহে তাৰ সমান্তৰালভাৱে কিন্তু আমি আলোচনা কৰিব লাগিব অসমৰ ৰাজনীতিত দীৰ্ঘকালৰ কাৰণে প্ৰাসংগিক হৈ থকা এজন ৰাজনীতিবিদ সৰ্বানন্দ সোণোৱালৰ কথা কিয়নো সৰ্বানন্দ সোণোৱালে এইবাৰ ডিব্ৰুগড় লোকসভা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰাটো ইতিমধ্যে খাটাং হৈ পৰিছে আৰু এইবাৰ যি লোকসভা নিৰ্বাচন 2024ত অনুষ্ঠিত হ'ব ইয়াত ডিব্ৰুগড় সমষ্টিত সৰ্বানন্দ সোণোৱালৰ যি ভেটি সেই ভেটিক লৈ পেলাই সৰ্বানন্দ সোণোৱালে নিজৰ কাম কাজ নিজৰ কাৰ্যকলাপ ইতিমধ্যে আৰম্ভ কৰিছে আমি জানো যে অসমৰ যেতিয়া তেওঁ মুখ্যমন্ত্ৰী হৈ আছিল তাৰ সেই সময়ছোৱাত তেখেতে বিভিন্ন ঠাইত অসমৰ বিভিন্ন ঠাইত নিজৰ কামৰ জৰিয়তে নিজৰ কথাৰ জৰিয়তে বিভিন্ন ঠাইত জনসাধাৰণক আকৃষ্ট কৰিবলৈ সক্ষম হৈছিল তেখেতৰ ভাৰতীয় জনতা পাৰ্টীৰ অসম প্ৰদেশত তেখেতৰ এটা শক্তিশালী স্থিতি আছে বৰ্তমান সময়ত সেয়া হয়তো ৰাজনৈতিক যুঁজখনৰ কাৰণে কোনোবাই হ্ৰাস হৈছে বুলি দাবী কৰে যদিও বৰ্তমান সময়তো দলীয় কাৰ্যকৰ্তা হিচাপত সমৰ্থক হিচাপত কিন্তু বিভিন্ন জিলাত কিন্তু সৰ্বানন্দ সোণোৱালৰ সমৰ্থক আছে যদি আমি এইবাৰ ডিব্ৰুগড় লোকসভা নিৰ্বাচনৰ 2024ৰ সমগ্ৰ বিশ্লেষণটো সৰ্বানন্দ সোণোৱালৰ ফালৰ পৰা বিশ্লেষণ কৰি চাওঁ তেন্তে আমি এটা কথা গম পাম যে সৰ্বানন্দ সোণোৱালে প্ৰত্যক্ষ ৰাজনীতিত প্ৰৱেশ কৰাৰ আগতে তেখেত এজন সদৌ অসম ছাত্ৰ সন্থাৰ সক্ৰিয় কৰ্মী আছিল ঠিক একেধৰণে লুৰিণজ্যোতি গগৈও কিন্তু সদৌ অসম ছাত্ৰ সন্থাৰ এজন সক্ৰিয় কৰ্মী তথা নেতা আছিল দুয়োজনে কিন্তু সদৌ অসম ছাত্ৰ সন্থাৰ মজিয়াখনৰ পৰা ওলাই অহা আমি জানো যে উজনি অসমত জাতীয়তাবাদৰ এটা শক্তিশালী প্ৰভাৱ আছে সদৌ অসম ছাত্ৰ সন্থাৰ এটা বৃহৎ প্ৰভাৱ আছে দুয়োজনেই সদৌ ডিব্ৰুগড় জিলা ছাত্ৰ সন্থাক ক'ৰবাত নহয় ক'ৰবাত প্ৰতিনিধিত্ব কৰিছিল অসমক প্ৰতিনিধিত্ব কৰিছিল সেই দুয়োজনৰে সদৌ অসম ছাত্ৰ সন্থাৰো এটা ভেটি আছে একাংশ সদস্যই সেই সময়ত সোণোৱালৰ লগত ত্যাগ কৰি সোণোৱালৰ দৰে প্ৰত্যক্ষ ৰাজনীতিলৈ আহিছিল অলপ সংখ্যকে লুৰিণজ্যোতি গগৈৰ লগত বৰ্তমান সময়ত জাতীয় পৰিষদ বা বিৰোধী শক্তিটোত সন্মিলিত হৈছে ঠিক একেধৰণে এই দুয়োজন ব্যক্তিয়ে যেতিয়া এটা জাতীয়তাবাদী আদৰ্শৰ পৰা আহি পেলাই বৰ্তমান সময়ত ইজনে সিজনৰ সন্মুখাসন্মুখী হ'ব তেতিয়া উজনিৰ যিখন ৰাজনৈতিক যুঁজ উজনি অৰ্থাৎ ডিব্ৰুগড় লোকসভা সমষ্টিৰ যিখন যুঁজ সেইখন কিন্তু আকৰ্ষণীয় হৈ পৰিব এতিয়া আমি যদি ডিব্ৰুগড় লোকসভা সমষ্টিটো বিশ্লেষণ কৰোঁ ডিব্ৰুগড় লোকসভা সমষ্টিটোত মুঠতে 9টা বিধানসভা সমষ্টি আছে এই 9টা বিধানসভা সমষ্টিৰ ভিতৰত আছে মৰাণ ডিব্ৰুগড় লাহোৱাল দুলীয়াজান টিংখং নাহৰকটীয়া তিনিচুকীয়া ডিগবৈ আৰু মাৰ্ঘেৰিটা এই 9টা সমষ্টিত কিন্তু বৰ্তমান সময়ত বিজেপিৰ চৰকাৰ আছে এতিয়া বৰ্তমান সময়ত ডিব্ৰুগড় লোকসভা সমষ্টিৰ সাংসদ হৈছে ৰামেশ্বৰ তেলি ৰামেশ্বৰ তেলিৰ পূৰ্বে ইয়াত সাংসদ আছিল কংগ্ৰেছৰ পৱন সিং ঘাটোৱাৰ বৰ্তমান সময়ত পৱন সিং ঘাটোৱাৰক কংগ্ৰেছে টিকট দিম বুলি কৈছিল যদিও ইতিমধ্যে তেখেতে ৰাজ্যসভা এটা সময়তেই তেখেতে টিকট নলওঁ বুলি প্ৰত্যাখ্যান কৰিছিল এতিয়া তেখেতৰ ওচৰলৈ যেতিয়া পুনৰ যোৱা হ'ল তেখেতে পুনৰ কিন্তু লোকসভা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰাৰ পৰা বিৰত থাকিল তাৰপিছত আমি দেখিলোঁ এই টিকটটো লাভ কৰিবৰ কাৰণে ডিব্ৰুগড় লোকসভা সমষ্টিৰ পৰা সাংসদ হোৱাৰ সপোন দেখিছিল পৱন সিং ঘাটোৱাৰ পুত্ৰ প্ৰাঞ্জল ঘাটোৱাৰে প্ৰাঞ্জল ঘাটোৱাৰ বহুতবাৰ বিজেপিত যোগদান কৰাৰ কথা বহুতবাৰ উৎসাহিত হৈছে কিন্তু আমি গম পাম যে চক্ৰধৰ গগৈ অথবা বিনোদ হাজৰিকা তেৰছ গোৱালা এনেকুৱা ধৰণৰ লোকসকলে কিন্তু সাংঘাতিক ধৰণে বিজেপিত প্ৰাঞ্জল ঘাটোৱাৰক প্ৰৱেশ কৰাটোত কিন্তু তীব্ৰ বিৰোধিতাৰ কাৰণে তেখেতে বৰ্তমান সময়ত উজনি অসমৰ ৰাজনীতিত বিজেপিত যোগদান কৰাৰ পৰা বিৰত থাকিল শেহতীয়া আমি কিছুমান খবৰ পাইছোঁ যে বৰ্তমান সময়ত প্ৰাঞ্জল ঘাটোৱাৰ যি প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰী পৱন সিং ঘাটোৱাৰ পুত্ৰ তেখেতে আম আদমি পাৰ্টীত যোগদান কৰাৰ সম্ভাৱনা আছে
এই সকলো সম্ভাৱনাৰ মাজতে বৰ্তমান সময়ত নটা বিধানসভা সমষ্টিতে যিহেতু বিজেপিৰ এটা শক্তিশালী ভেটি আছে, সেই শক্তিশালী ভেটিত ইতিমধ্যে তাত দুবাৰকৈ বিজেপিৰ পৰা সাংসদ হৈছে সাংসদ ৰামেশ্বৰ তেলী। কিন্তু এই আসনখনৰ পৰা ৰামেশ্বৰ তেলীক লৈ যোৱাটোৱে ক'ৰবাত নহয় ক'ৰবাত বিজেপিক দুৰ্বল কৰিব নেকি, এইসমূহ প্ৰশ্ন কিন্তু ক'ৰবাত নহয় ক'ৰবাত আছে। আমি যদি বিশ্লেষণৰ মাজেদি এই সমগ্ৰ প্ৰক্ৰিয়াটো আলোচনা কৰোঁ, তেন্তে আমি দেখিম যে ডিব্ৰুগড় লোকসভা সমষ্টিৰ যিজন বৰ্তমানৰ সাংসদ ৰামেশ্বৰ তেলী, তেখেতক হয়তো এইবাৰ তেজপুৰ লোকসভা সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰাৰ সুযোগ দিয়া হ'ব বুলি বহুতো ৰাজনৈতিক বিশ্লেষকে দাবী কৰিছে। কাৰণ ৰাজ্যসভাৰ সাংসদ হৈ কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল হৈ আছে যদিও তেখেত অসমৰ সৈতে বৰ্তমান সময়ত ক'ৰবাত নহয় ক'ৰবাত সংযোগবিহীন হৈ আছে। কাৰণ আমি দেখিবলৈ পাইছোঁ বৰ্তমান সময়ত বিজেপিত ক'ৰবাত নহয় ক'ৰবাত সৰ্বানন্দ সোণোৱালৰ ভেটি অলপ দুৰ্বল। কাৰণ আমি শেহতীয়া সময়ছোৱাত অসমৰ লগত তেখেতৰ যোগসূত্ৰ সম্পূৰ্ণৰূপে কৰ্তন হৈ যোৱা দেখা পাইছোঁ। বৰ্তমান সময়ত তেখেতে বিজেপিৰ যিখন নিৰ্বাচনী সমিতি তাত নিজৰ নাম অন্তৰ্ভুক্ত কৰিছে, য'ত যোগী আদিত্যনাথৰ দৰে নেতাৰো নাম নাই, ঠিক একেদৰে তাত হিমন্ত বিশ্ব শৰ্মাৰো নাম নাই, কিন্তু সৰ্বানন্দ সোণোৱালৰ নাম আছে। আমি শেহতীয়াকৈ দেখিবলৈ পাইছোঁ যে উজনি অসমত ভোটাৰ ৰাইজক আকৃষ্ট কৰাৰ কাৰণে গুৱাহাটীত যিধৰণে বিজেপিয়ে এটা নিজৰ হেডকোৱাৰ্টাৰ অৰ্থাৎ মুখ্য কাৰ্যালয় খুব ভব্য আৰু আটকধুনীয়াভাৱে নিৰ্মাণ কৰিলে, ইতিমধ্যে সেই একেটা কাম কেন্দ্ৰীয় মন্ত্ৰী অমিত শ্বাহৰ উপস্থিতিত কিন্তু ডিব্ৰুগড়তো কৰা হ'ল। অৰ্থাৎ ক'ৰবাত নহয় ক'ৰবাত সমগ্ৰ ব্যৱস্থাটোৰ সৈতে কিন্তু উজনি অসমৰ ৰাইজক সন্তুষ্ট কৰি ক'ৰবাত নহয় ক'ৰবাত সৰ্বানন্দ সোণোৱালকে বৰ্তমান সময়ত অসমৰ ৰাজনীতিত তেখেতৰ ভেটি কিন্তু আৰু মজবুত কৰিব বিচাৰিছে। এই সমগ্ৰ প্ৰক্ৰিয়াবোৰৰ পৰা আমি গম পাওঁ, কাৰণ আমি তেখেতক এতিয়া বৰ্তমান সময়ত অসমত সঘনাই দেখা পোৱা যাওঁ। বিগত কিছু সময় অসমৰ ৰাজনীতিৰ পৰা তেখেত অকণমান দূৰত আঁতৰি গৈছিল, তেখেতে কেন্দ্ৰীয় কিছুমান গুৰুত্বপূৰ্ণ বিভাগৰ দায়িত্ব পাইছে, যিহেতু তেখেতৰ ওচৰত আয়ুষ দপ্তৰৰ দৰে গুৰুত্বপূৰ্ণ বিভাগ আছে, এইটো কাৰণে তেখেতৰ কৰ্মব্যস্ততা আছে। কিন্তু বৰ্তমান সময়ত তেখেতে অসমক বিশেষকৈ ডিব্ৰুগড় লোকসভা সমষ্টিত কিন্তু অধিক সময় দিবলৈ চেষ্টা কৰিছে, কাৰণ ডিব্ৰুগড় লোকসভা সমষ্টিত বিভিন্ন অনুষ্ঠানত কিন্তু আমি সৰ্বানন্দ সোণোৱালক ফ্ৰণ্ট ফুটত আহি অৰ্থাৎ প্ৰথম খোজত আহি পেলাই তেখেতক আমি বিভিন্ন সভা সমিতি হওক মেল মিটিং হওক এইবিলাকত কৰা দেখিবলৈ পাওঁ। আৰু সমগ্ৰ তেখেতৰ যিটো ৰাজনৈতিক পৰিক্ৰমা, এই ৰাজনৈতিক পৰিক্ৰমাটোৰ পৰা তেখেতৰ বৰ্তমান সময়ত তেখেতৰ বিষয়ে ৰাজনৈতিক মহলত আলোচনা হোৱা সকলো বাতৰিয়ে কিন্তু এইটো কথা প্ৰতীয়মান কৰে যে সৰ্বানন্দ সোণোৱালে 2024 চনৰ লোকসভা নিৰ্বাচনত ডিব্ৰুগড় লোকসভা সমষ্টিৰ পৰা খেলাটো প্ৰায় খাটাং। হৰিজা, নিশ্চয়কৈ এগৰাকী বৰ শক্তিশালী নেতা, আৰু সেই তেওঁ সন্দৰ্ভত এতিয়া যিসমূহ বাতৰি চৰ্চালৈ আহিছে সেই সন্দৰ্ভত সকলো তথা সুন্দৰকৈ বিশ্লেষণ আগবঢ়ালে সংবাদকৰ্মী অঞ্জুমান ভৰত আছে। নিশ্চয়কৈ উত্তৰ পূৰ্বাঞ্চলৰ ভিতৰত এগৰাকী সৰ্বশক্তিমান নেতা, প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰো এগৰাকী ঘনিষ্ঠ তথা প্ৰিয় নেতা সৰ্বানন্দ সোণোৱাল। বিভিন্ন সময়ত তেখেতৰ অসমৰ বৰ্তমানৰ প্ৰেক্ষাপটৰ পৰা আঁতৰি থকা দেখা যায়, ৰাজনৈতিক প্ৰেক্ষাপটৰ পৰা আঁতৰি থকা দেখা যায়। অৱশ্যে পৰৱৰ্তী নিৰ্বাচনত তেওঁৰ ভূমিকা কেনেধৰণৰ হ'ব সেয়া সময়ত হ'ব লক্ষণীয়। কিন্তু আমি পূৰ্বেও উল্লেখ কৰিছোঁ যিহেতু সৰ্বানন্দ সোণোৱাল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ এগৰাকী ঘনিষ্ঠ নেতা, সেয়েহে হয়তো কেন্দ্ৰীয় নিৰ্বাচনী সমিতিত উত্তৰ পূৰ্বাঞ্চলৰ ভিতৰতে স্থান লাভ কৰিবলৈ সক্ষম হৈছে কেৱল সৰ্বানন্দ সোণোৱালে। গতিকে সৰ্বানন্দ সোণোৱালে পৰৱৰ্তী সময়ত বা নিৰ্বাচনত যিকোনো সমষ্টিৰ পৰা নিৰ্বাচন খেলাটো তেনেই সহজ হৈ পৰিব। গতিকে সময়ে ক'ব ইয়াৰ সঠিক উত্তৰ কি, এই সন্দৰ্ভত সবিশেষ জনাই যাম প্ৰাগ নিউজ ডিজিটেলৰ জৰিয়তে। চাই থাকক প্ৰাগ নিউজ ডিজিটেল।